এটা ডাঙৰ খবৰ। এতিয়া ক্ৰমাৎ ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত পথ দুৰ্ঘটনাসমূহ বৃদ্ধি পাবলৈ ধৰিছে। তেনে পৰিপ্ৰেক্ষিতত আজিৰ দিনটোত এটা ভয়ানক পথ দুৰ্ঘটনা সংঘটিত হ'ল, যিটো দুৰ্ঘটনাত দুজনকৈ লোক থিতাতে নিহত হ'ল। এই খবৰ বদৰপুৰৰ। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। বদৰপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা, আৰু এই ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে প্ৰাণ হেৰুৱালে দুজনকৈ পথাচাৰীয়ে। ট্ৰেইলাৰ আৰু অটোৰ মুখামুখি সংঘৰ্ষ, নিয়ন্ত্ৰণ হেৰুৱাই এখন ট্ৰেইলাৰে মহতিয়াই লৈ গ'ল এখন তিনিচকীয়া অটোৰিক্সা। ভয়ংকৰ সংঘৰ্ষত থিতাতে নিহত হ'ল দুজন যাত্ৰী। এটা শোকাবহ পথ দুৰ্ঘটনাই জোকাৰিছে সমগ্ৰ বদৰপুৰ। নিহত যাত্ৰী দুজন মজিবুৰ ৰহমান আৰু মহম্মদ জয়নাল বুলি জানিব পৰা গৈছে। এখন দ্ৰুতবেগত আহি থকা ট্ৰেইলাৰে সন্মুখৰ পৰা মহতিয়াই নিলে এখন অটোৰিক্সাক। দুয়োৰে ঘৰ কাছাৰ জিলাৰ কালাইনত বুলি ইতিমধ্যে প্ৰাথমিকভাৱে খবৰ আহি পৰিছে। আৰু ব্ৰেকিং নিউজ টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ দুজনকৈ যাত্ৰীৰ নিহত হোৱাৰ খবৰ। দুৰ্ঘটনা সংঘটিত হোৱা অটোখনৰ নম্বৰ AS10C1915। এই অটোখনৰ এই যাত্ৰী আছিল দুয়োগৰাকী লোক। ট্ৰেইলাৰখনৰ নম্বৰ NL01AE6677। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া পথ দুৰ্ঘটনাসমূহ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। একাংশ চালকৰ দৌৰাত্মৰ বাবেই এনেধৰণৰ ঘটনা এতিয়া প্ৰায়ে সংঘটিত হ'বলৈ লৈছে। আৰু এখন ট্ৰেইলাৰে নিয়ন্ত্ৰণ হেৰুৱাই এখন অটোৰিক্সাক মহতিয়াই লৈ যোৱা পৰিলক্ষিত হ'ল। কেতবোৰ দৃশ্যাংশ আহি পৰিছে টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ। এই দৃশ্যাংশলৈ মন কৰক। এই দৃশ্যাংশ দেখিলেই সহজেই অনুমান কৰিব পাৰিব যে পথ দুৰ্ঘটনাটো কিমান ভয়ংকৰ আছিল, আৰু অটোখনত থকা দুয়োগৰাকী যাত্ৰীৰ থিতাতে প্ৰাণ গৈছে বুলি খবৰ আহি পৰিছে। দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছৰ কেতবোৰ দৃশ্যাংশ আছে টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাই আছোঁ। ঘটনাটা কোন সময় হয়েছিল? ঘটনাটা সকাল আজকে? হ্যাঁ।